ৰাংঢালী মল্লিকা তৰফৰ পৰা সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ইয়াৰে আগত পিকনিকৰ ভিডিঅ'টোত সবেই সুধি আছিলে ৰীতা খুৰী কিয় জনায় কিয় জনায়, হেপি নিউ ইয়াৰ কৈ দিয়ক। হেপি নিউ ইয়াৰ মোলৈ যে মনত পেলাইছে ধন্যবাদ বুলি কওক। মোলৈ যে মনত পেলাইছে ধন্যবাদ। এপিনে আছে ডাঙৰ বব জুই খুৰী, কাৰণ পিকনিকৰ ভিডিঅ'টোত সবেই সুধি আছিলে ৰীতা খুৰী কিয় জনায় কিয় জনায়। আচলতে ৰীতা খুৰী গা বেয়া আছিলে আৰু ববও তেনেকৈ ইমান নাযায় বাৰু ওলাই। আজি গাঁৱতে এখন বিয়া আছে, তেজপুৰত আছোঁ যদিও আমি এটা সুন্দৰ পৰিৱেশ পাইছোঁ, গাঁৱলীয়া পৰিৱেশো পাইছোঁ, টাউনীয়া পৰিৱেশো পাইছোঁ। তাৰ মাজতে গাঁৱৰ সকলোবোৰ অনুষ্ঠানলৈ আমাক আমাৰ পৰিয়ালটিক নিমন্ত্ৰণ কৰে, বহুত বেছি ভাল লাগে। এইফালে আহি আছে আৰু এইফালে দেহা সোণা আৰু ছোৱালী গৈছে, বাকী ৰাইজ সন্ধিয়া আহিব। তো ভিডিঅ'টি এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ, যদি ভাল পায় লাইক কৰিব আৰু অকণমানি কইনাজনীও আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আমি যিখন বিয়ালৈ আহিছোঁ মালাবাহঁতৰ ঘৰ, আৰু মালাবা হৈছে এগৰাকী শিক্ষয়িত্ৰী, তেওঁ সত্ৰীয়া শিক্ষয়িত্ৰী। আমাৰ ফেমিলি আমাৰ পৰিয়ালটোৰ লগত ভাল তেওঁলোকৰ, চ' আমি বিয়াখনলৈ দেখিছে আমাৰ ফেমিলি সকলো একেলগে যাওঁৱেই যিহেতু, তেতিয়াহ'লে বিয়াৰ মোমেণ্টটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ভিডিঅ'টি শেষলৈকে চাই থাকিব। আমি পিছে ভাল পালোঁ আকৌ খাই, অঁ জেঠাই আমি পিছে ভাল পালোঁ আকৌ খাই। এইগৰাকীয়ে হ'ল মালাবা, নমস্কাৰ এটা কোৱা। মালাবা এগৰাকী শিক্ষয়িত্ৰী, মই আগতে কৈছোঁৱেই তেখেতে এগৰাকী সত্ৰীয়া শিক্ষয়িত্ৰী। তেওঁলোকৰ ঘৰতে আমি বিয়া খাবলৈ আহিছোঁ, অকণমানি তুলনি বিয়া এখন। মালাবাকো মই দেখুৱাই দিওঁ, আমাৰ ভিডিঅ'টিৰ মাজত এড কৰিলোঁ। তো কইনাজনীকো অকণমান দেখাবলৈ চেষ্টা কৰিম, যদি ভিডিঅ'টি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুনসকলে ছাবস্ক্রাইব কৰি প্লিজ মোৰ চেনেলটি এড হ'বলৈ নাপাহৰিব। এতিয়া তেওঁ বিয়াখন মই এতিয়া কৰি দিছোঁ আৰু ন। আমি বিয়া খাই বহুত বেছি ভাল লাগে, নহয়নে? মাজে মাজে এখন মাজে মাজে এখন দুখন পাই থাকিব লাগে। এজনী হ'ল মৰমী বৌ, আমি মানে একে গাঁৱৰ, একে নামঘৰৰ হয় আৰু খুব ধুনীয়া গান গায়। দেখিছে ৰাসত মই দেখাইছোঁৱে, তেওঁ ৰাসখনৰ সম্পূৰ্ণ ৰাসখনৰ গীতবোৰ তেওঁ গাইছে। নমস্কাৰ এটা কৈ দিয়ক। নমস্কাৰ। বিয়া আমাৰ মৰমৰ বোৱাৰী মল্লিকা দিব, তাই যাতে আৰু আগুৱাই যায়, আমাৰ গাঁৱলৈ যাতে সুনাম কঢ়িয়াই আনে। ধন্যবাদ জনালোঁ, কাম কৰি আছা তুমি, ধন্যবাদ জনালোঁ বৌকেইখিনিতে মই। ত' বিয়াখনৰ মালাবাহঁতৰ বিয়াখনৰ অকণমান অকণমান মুভমেণ্ট আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টি ভাল পাব বুলি ভাবিছোঁ, যদি ভাল পায় লাইক কৰিবলৈ নাপাহৰিব। মালাবা এইফালে চাই দিয়া, আৰু কইনা কইনা মাক এইফালে আহক অকণমান। এজনী হ'ল কইনাৰ মাক, নমস্কাৰ অকণ কৈ দিয়ক। নমস্কাৰ বোলে। বিয়া বাৰু খাই বৈ ওলালোঁ, পুতলা হাই কৈ দে। আমি খাই বৈ ওলাই আহিলোঁ, খুব সুন্দৰকৈ খোৱালে, দুপৰীয়াৰ ভাত সাজ আমি ইয়াতে খালোঁ আটাইকেইজনী আহি। চ' বিয়াৰ কইনাও আপোনালোকক অকণমান দেখালোঁ। আজিৰ ভিডিঅ'টি ইমানতে সামৰিলোঁ, আকৌ সুন্দৰ এটি ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। চাই থাকিব ৰাংঢালী মল্লিকাৰ ফেমিলি। এজনী হ'ল আমাৰ ডাঙৰ বব, ভিডিঅ' চাই থাকিবলৈ কৈছে আপোনালোকক।
আৰু বিয়া বাৰু বিলাকলে আমি সকলোবোৰ এনেকৈ একেলগে যাওঁ, বহুত বেছি ভাল লাগে। তুলনী বিয়া এখন খুব সুন্দৰকৈ খাই আহিলোঁ।